এনেকুৱা এটা এপ্লিকেশ্যন যিটোৰ পৰা আপোনালোকে যদি চাই তেনেহ'লে মই আজিৰ ডেটত এতিয়ালৈকে বৰ্তমান সময়ত ফাইভ থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড ৰুপিজ আৰ্নিং কৰিলোঁ আৰু গোটেইখিনি অল বেংক ট্ৰাঞ্চফাৰ মানে বেংকৰ একাউণ্টত ট্ৰাঞ্চফাৰ কৰিলোঁ আৰু এতিয়াও মোৰ ওচৰত বৰ্তমান সময়ত এই পইচাটো আপোনালোকৰ একাউণ্টত মোৰ পৰি আছে পাঁচশ পঞ্চাছ টকা মোৰ এতিয়ালৈকে কি হৈছে ইয়াত পৰি আছে তাৰমানে অল যিখিনি মই আৰ্নিং কৰিলোঁ গোটেই আৰ্নিংখিনি মিলাই পেলাই মোৰ হৈ গ'ল ফাইভ থাউজেণ্ড নাইন হাণ্ড্ৰেড এণ্ড ফিফটি ৰুপিছ তাৰ ভিতৰত পাঁচ হাজাৰ চাৰিশ টকা বেংকৰ একাউণ্টত ট্ৰাঞ্চফাৰ কৰিলোঁ আৰু পাঁচশ পঞ্চাছ টকা এতিয়াও ইয়াতে পৰি আছে যিটো আপোনালোকক মই লাইভ উদ্যোগ কৰি দেখাম আৰু আপোনালোকক জনাব বিচাৰিম যে এই গোটেইখিনি মই জিৰ' ইনভেষ্টমেণ্টত আৰ্নিং কৰোঁ এতিয়া বহুতে কুৱেশ্যন কৰে যে জিৰ' ইনভেষ্টমেণ্টত আৰ্নিং কৰা কিবা কাম আছে নেকি কিবা প্লেটফৰ্ম আছে আছে নেকি হয় বন্ধুসকল আছে আৰু এই জিৰ' ইনভেষ্টমেণ্টত কাম কৰাৰ অনলাইনৰ যিখিনি টেকনিক সেইখিনি অকণমান বেলেগ হয় আৰু এই কামখিনি অলপমান বেলেগতকৈ বেলেগ হয় তাৰমানে আমি যিখিনি কাম বুলি কেতিয়াবা গণ্য নকৰোঁ সেইখিনিও কেতিয়াবা আমাৰ কাৰণে কাম হৈ পৰে য'ৰ পৰা আপুনি ইনকাম ধুনীয়াকৈ কৰিব পাৰে লাইভ মই আপোনালোকক দেখাইও থৈছোঁ পইচা ইনকাম কৰিও থৈছোঁ ট্ৰাঞ্চফাৰ কৰি দেখাম আৰু গোটেই ডিটেইলছ বুজাই দিম নমস্কাৰ বন্ধুসকল মই প্ৰীতম ফুকন সকলোকে স্বাগতম জনাইছোঁ লাৰ্ণিং উইথ প্ৰীতমৰ এটি নতুন ভিডিঅ' লৈ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লওক হাণ্ড্ৰেড পাৰ্চেণ্ট জেনুৱেন ৰিভিউ আৰু ইনকামৰ ৰাস্তা আপোনালোকলৈ মই দেখুৱাই দিওঁ সেই ৰাস্তাবোৰত আপুনি কিমান দূৰলৈকে যাব পাৰে কিমান কি কৰিব পাৰে সেইটো আপোনাৰ কথা মই মোৰ কামটো হাণ্ড্ৰেড পাৰ্চেণ্ট ভালকৈ কৰি যাওঁ যাতে আপোনালোকক ভালকৈ বুজাব পাৰোঁ এই যদি এপ্লিকেশ্যনৰ লিংক মই আপোনালোকক ডেছক্ৰিপশ্যনত দি থৈছোঁ যেতিয়া আপোনালোকে ডাউনলোড কৰিব ডাউনলোড কৰাৰ পিছতে তাত কেইটামান কাম থাকে মোবাইল নম্বৰ মেইল আইডি দি পেলাই ৰেজিষ্টাৰ কৰিব কে ৱাই চিও কৰিব লাগে পান কাৰ্ড যদি আছে পেন কাৰ্ড দি কৰি ল'ব যদি নাই তেনেহ'লে তাতে স্কিপ কৰা অপশ্যন যে বা ঘৰৰ কাৰোবাৰৰ নামৰটো আপুনি খুলি ল'ব পাৰে কাৰণ কেলৈ ইয়াৰ পৰা যিখিনি পইচা ইনকাম হ'ব হোৱাইট মানি হ'ব ভালকৈ আহিব আৰু তাৰ এটা টেক্স গভমেণ্টটো গুচি যায় গতিকে পেন কাৰ্ডটো সেইবাবেহে দৰকাৰ হয় ইয়াত ভয় খাবলগীয়া একো কথা নাথাকে এই যিটো এপ্লিকেশ্যন ইয়াৰ নামটো হৈ গ'ল ৰোজগাৰ পে' ৰোজগাৰ পে'পত মই আগতেও ভিডিঅ' বনাইছোঁ কিন্তু এতিয়া তেওঁ ইণ্টাৰফেচটো বেলেগ হৈ গ'ল খুব ধুনীয়া ইনকামৰ চ'ৰ্চ আহি গ'ল ইনকামৰ ৱেবিলাক বেলেগ বেলেগ আহি গ'ল সেইবাবে মই আপোনাক ইয়াতে বনাই দিছোঁ পোনপ্ৰথমতে আপোনালোকে গৈ পেলাই প্ৰফাইলটো সম্পূৰ্ণ কৰি ল'ব যেনেকৈ মোৰ ইয়াতে যদি দেখা পায় প্ৰফাইল হৈ আছে হাণ্ড্ৰেড পাৰ্চেণ্ট এতিয়া মই যদি তাতে ক্লিক কৰোঁ তেনেহ'লে ইয়াতে মোৰ নাম ওলাই আছে ইয়াতে মোবাইল নাম্বাৰ ওলাইছে যিটো মই ঢাকি থোৱা আছে মোবাইল নাম্বাৰ মই শ্ব' কৰিব নোৱাৰোঁ আপোনালোকক ঠিক আছে ইয়াৰ পিছত আপোনাৰ হিন্দী বা ইংলিছ যিটো আপুনি ভাল পায় সেইটো কৰিব পাৰে ইয়াতে মাই অফাৰছ আছে প্ৰাইভেচি পলিচি আছে লগৰ গাঁৱত আছে অল কাষ্টমাৰ্ছ আছে বিভিন্ন ধৰণৰ ইয়াতে অপচনছ আছে এতিয়া ইয়াৰ পৰা ইনকাম কৰাৰ অপশ্যনখিনি মই আপোনালোকক দেখাই দিছোঁ আপোনালোকে যদি চাই তেনে দেখা পাব ওপৰত যিটো ওলাই আহিছে বেষ্ট প্ৰম'চন টাস্ক ফৰ ইউ টু ষ্টাৰ্ট এতিয়া ইয়াতে আপুনি ক্লিক কৰি পেলাই গোটেই যিখিনি অপশ্যন এইখিনি চাব পাৰে ইয়াতে যদি ক্লিক কৰে ধৰি লওক বিভিন্ন ধৰণৰ পেজ এপ আহিব এইটো যদি ক্লিক কৰে ইয়াতে আপোনাৰ এঞ্জেল ওৱান আহিব কিন্তু এতিয়া আপুনি যদি গোটেইখিনি চাব বিচাৰে তেনেহ'লে কি ক্লিক কৰিব লাগিব এই যিটো তলত যিটো দেখা পায় যে তলতে চাব আপুনি অল টাস্ক বুলি ওলাই আছে এতিয়া এই এপটোনো কি হয় মই আপোনাক কৈ দিছোঁ যিমানবিলাক যে ফাইনেন্সিয়েল এপ আছে সেই ফাইনেঞ্চিয়েল প্ৰডাক্ট আছে সেই ফাইনেঞ্চিয়েল প্ৰডাক্টবিলাকত কাষ্টমাৰ আপুনি দিব পাৰে বা কাষ্টমাৰ দেখুৱাই দিব পাৰে নিজেও আপুনি কাষ্টমাৰ হ'ব পাৰে তাৰ পৰা আপুনি ইয়াতে পইচা ইনকাম কৰিব পাৰে বহুত কোম্পানীত আজিকালি ছেলছৰ প'ষ্ট এভেইলেবল হৈ আছে ঘৰৰ বা মানুহে কাম কৰি আছে ইয়াতো আপুনি কৰিব পাৰে একদম চিম্পুল হয় এনেকুৱা ভাবি নল'ব যে মইনো কেনেকৈ কৰিম ছিম্পুলেও বুজাই দিম আৰু এনেকুৱা এটা ৰাস্তাও দিম যিটো ৰাস্তাৰ বাবে এই মানে ৰাস্তাৰ বাবে এই কামটো আপোনাৰ সহজ নিচিনা লাগিব আপুনিও ইনকাম কৰিব পাৰিব কেনেকুৱা তল চালে অল টাস্ক এতিয়া মই বাৰু প্ৰথমতে অল টাস্কত গুচি গ'লোঁ এতিয়া অল টাস্কত যোৱাৰ পিছত আপুনি পোন প্ৰথমতে যদি চাই ইয়াতে লিখা আছে এঞ্জেল ওৱান ডিমেট একাউণ্ট এতিয়া এঞ্জেল ওৱান ডিমেট একাউণ্টটোত আপোনাক কিমান টকা দি আছে ফ'ৰ হাণ্ড্ৰেড ৰুপিজকৈ দি আছে এতিয়া ফ'ৰ হাণ্ড্ৰেড ৰুপিজ পাব কেনেকৈ এঞ্জেল ওৱানত আপুনি ক্লিক কৰিলে ক্লিক কৰাৰ পিছত ইয়াত আপোনাক কি দেখাই হৈছে ইয়াতে দেখা হৈছে যেতিয়াই আপুনি ইয়াত এটা একাউণ্ট খুলিব বা আপুনি কাৰোবাক এটা একাউণ্ট খোলুৱাই দিব টু হাণ্ড্ৰেড ৰুপিচকৈ পাই যাব ধৰি ললোঁ আপুনি চাৰিজন ফ্ৰেণ্ডক বা চাৰিটা ঘৰৰ মানুহে থাকে চাৰিটা ঘৰৰ মানুহক আপুনি একাউণ্টটো খোলাই দিলে প্লাছ নিজেও খুলি ল'লে আপোনাৰ পাঁচটা মানুহটো হৈ গ'ল পাঁচটা মানুহ যেতিয়া হৈ গ'ল দুশকৈ আপোনাৰ কিমান হৈ গ'ল এক হাজাৰ টকাটো আপুনি লগে লগে পায়েই গ'ল আৰু তেওঁলোকে যদি কিবা কাৰণত যদি মিনিমাম পঁচিছ টকা ট্ৰেড কৰে আপুনি ভালকৈ বুজি ল'ব মাত্ৰ পঁচিছ টকাৰো যদি ট্ৰেডিং কৰে তেনেহ'লে দুশ টকা আপুনি আকৌ পাই যাব তাৰমানে যাক যাক আপুনি ৰেফাৰ কৰিলে যোনে যোনে একাউণ্টটো খুলিলে এশ টকা এটা ডিপজিট কৰি পঁচিছ ছাব্বিছ টকা মানৰ যদি এটা ট্ৰেড কৰি দিয়ে আপুনি এগেইন দুশ টকা পাই যাব মানে এজন মানুহৰ পৰা আপুনি চাৰিশ টকাকৈ পাব পাৰিব তাৰমানে পাঁচজন মানুহকো যদি আপুনি ঘূৰাই দিলে নিজকো কাউণ্ট কৰিব লাগিব নিজৰ পইচাও দিব আপুনি চাওক পাঁচ চাৰি গুণ বিছ মানে আপুনি ডাইৰেক্টলি দুই হাজাৰ টকা ছেইম ডে' ইনকাম কৰিব পাৰিব বুজি পালে এইটো হৈ গ'ল এটা ইয়াৰ বাবে আপুনি কি কৰিব লাগে ইয়াৰ বাবে জাষ্ট কপি লিংক আছে তাত আপুনি যাব পাৰে নতুবা আপোনালোকৰ ইয়াতে যাক যাক ৰেফাৰ কৰিলে সেইখিনি আছে ডিটেইলছ আছে ইয়াত আপুনি যাব পাৰে এইটো হৈ গ'ল এঞ্জিয়েল ওৱান ছেকেণ্ড চক এম ষ্টক আছে ইয়াত আপোনাক দিয়া আছে ফাইভ ফিফটি ৰুপিচ এইচ ডি এফ চি দি আছে এনেকৈ কৰি পেলাই ইয়াতে বাজাজ ফাঞ্চাৰ্ভ ফাৰ্ফ দিয়া আছে ইয়াতে বিভিন্ন ধৰণৰ আপোনাৰ অফাৰ ইয়াতে আপোনাক দিয়া আছে এতিয়া হৈ গ'ল এইটো এছ বি আই এতিয়া এছ বি আই কি অফাৰ দিছে আমি সেইটো চাম ইয়াত এছ বি আই কি দি আছে যদিহে আপোনালোকে এছ বি আইৰ ক্ৰেডিট কাৰ্ড ইয়াৰ পৰা ক্লিক কৰি পেলাই লয় তেনেহ'লে যেতিয়া আপুনি এটা ক্ৰেডিট কাৰ্ড ল'ব আপুনি একেটা ষোল্লশ টকা দি দিব আৰু ধৰি লওক আপুনি কি কৰিব বিচাৰিছে যে আপুনি বেলেগক ৰেফাৰ কৰিব বিচাৰিছে চ' যিটো কপি লিংক আছে এই কপি লিংকটো ক্লিক কৰি যদি আপুনি ফ্ৰেণ্ডকো ৰেফাৰ কৰি দিয়ে কোনোবাই যদি এছ বি আই ক্ৰেডিট কাৰ্ডটো লৈ লয় বা আপুনি যদি চেল কৰিব পাৰে তেনেহ'লে আপুনি ষোল্লশ টকাকৈ পাৰ ক্ৰেডিট কাৰ্ড ইয়াৰ পৰা পাব পাৰিব যেনেকৈ নেকি এম পকেট আছে এতিয়া চাওক এম পকেট মই কৈ আহিছোঁ যে এটা লোন এপ্লিকেশ্যন বহুতে আপোনালোকে মোক কৈ থাকিছে দাদা লোন লোৱা এটা এপ দিয়ক লোন লোৱা এপ দিয়ক চাওক এইটো হৈ গ'ল এম পকেট এম পকেটৰ পৰা যদি কোনোবাই যদি লোন লয় তেনেহ'লে ওৱান হাণ্ড্ৰেড এণ্ড ছেভেণ্টি ফাইভ ৰুপিজ আপুনি ঘৰত বহি এম পকেট কোম্পানীৰ পৰা আপুনি পাব পাৰিব তাৰ বাবে কি আছে আপুনি এম পকেটত ইয়াত ক্লিক কৰিলে ক্লিক কৰাৰ লগে লগে ইয়াত চব কি দি আছে এভ্ৰি অন এভ্ৰি লোন আপোনালোকক কি দিব ওৱান ছেভেণ্টি ফাইভ ৰুপিচ এতিয়া যদি ধৰি লওক আপোনালোকক নিজকে লোনটো প্ৰয়োজন হৈ গ'ল ঠিক আছে তেনেহ'লে আপোনালোকে ইয়াতে ক্লিক কৰি পেলাই বা এইটো যিটো কপি লিংক আছে কপি লিংকক ক্লিক কৰি পেলাই সেই লিংকটোত গৈ পেলাই আপোনালোকে নিজেও যদি লোনটো লৈ লয় তেতিয়া আপুনি নিজে লোনটো দৰকাৰ হৈছিলে বোলে দুহেজাৰ তিনি হাজাৰ টকা ধাওলৈ লাগে কোনো দিয়া নাই ক'ত বিচাৰি পাম যোৱা নাই এম পকেটৰ পৰা লৈ ল'লে পইচাটো ইয়াৰ পিছত মাৰি দিব লাগিব ঠিক আছে তেতিয়া আপোনালোকে এই যিটো ওৱান ছেভেণ্টি ফাইভ সেইটো পাই গ'ল এতিয়া ধৰি লওক আপোনাৰ বন্ধু তিনিজন মানে ক'লে যে দুহেজাৰ টকা এটা ধাৰলৈ লাগিছিলে আপুনি ডাইৰেক্টলি কৈ দিব যে ইয়াৰ পৰা লোন লৈ ল'ব লাগে তো কোনোবাই যদি লোন লৈ আপুনি বিচাৰি ফুৰিছে এইটো যদি দিয়ে ওৱান ছেভেণ্টি ফাইভকেইটা আপুনি ঘৰত বহি পাই যাব এতিয়া বহুতে ক'ব যে ক'ত বিচাৰি ফুৰিম আৰে মায়ে বাহিৰ দিয়া গৰম বা থোৰে নাহে যে আপোনাক চবে আহি পেলাই বস্তুটো মুখাকৈ দি দিব মইতো ৰাস্তাহে দেখাই দিছোঁ সদায় চলিউচন অৰিয়েণ্টেড হ'ব প্ৰব্লেম অৰিয়েণ্টেড নহয় চলিউচন অৰিয়েণ্টেড মানে কি হৈ গ'ল সদায় কামটো কেনেকৈ হ'ব সেইটো ভাবিব প্ৰব্লেম অৰিয়েণ্টেড মানে হৈ গ'ল কামটো কৰিবলৈ যাওঁতে কিমান বাধা আহিব সেইখিনি ভাবি পেলাই বহি থকা মানুহখিনিকে কয় প্ৰব্লেম অৰিয়েণ্টেড এতিয়া প্ৰব্লেম অৰিয়েণ্টেড হোৱা হ'লে মই ইয়াত পাঁচ হাজাৰ টকা ইনকাম কৰিব নোৱাৰোঁ মই যে কৰিলোঁ সেইকাৰণে কৰিলোঁ এতিয়াও যদি মোক কোনোবাই ফোন কৰে নহয় প্ৰিম দা কিবা লোন পোৱা এপ আছে নেকি মই দেৰি নকৰোঁ লগে লগে অঁ আছে মই দিছোঁ বুলি কওঁ ইয়ালৈ যাওঁ এইটো কপি কৰিলে মই লগে লগে দি দিওঁ কোনোবাই লগৰ লগে লগে যদি সুধিলে মই দি দিওঁ কোনোবাই যদি ক'লে যে ক্ৰেডিট কাৰ্ডটো লৈ লওঁ নে নলওঁ মই ল'লে ভাল যদি ল'ম বুলি কয় মই লগে লগে যে এছ বি আই ক্ৰেডিট কাৰ্ড এপ্লাই কৰিবলৈ এইটো লিংক দি দিওঁ এনেকৈ নেকি ইয়াতে বিভিন্ন ধৰণৰ এতিয়া চাওক এইটো এটা ইণ্ডাছ ইণ্ড বেংকৰ ছেভিং একাউণ্ট ইয়াত কি দিছে ইয়াত চাওক অন একাউণ্ট অপেনিং আফটাৰ ফাণ্ডিং তাৰমানে ইয়াত যদি তেওঁলোকে বেংকৰ একাউণ্টটো অপেন কৰে অ'পেন কৰিবলৈ যাতে পইচা জমা থয় ইণ্ডাছন বেংকত তেনেহ'লে আপুনি ডাইৰেক্টলি ছিক্স ফিফটি ৰুপিজ দি দিব তাৰমানে বেংকত প্ৰম'চন আহি আছে বেংকে কি কৰিছে আজিকালি বেংকবিলাকে কি কৰিছে ডাইৰেক্টলি এমপ্লয়ী ৰখা নাই চেলাই দি পেলাই তাৰ তাত কমিশ্যন বেচিছত এনেকুৱাকৈ অনলাইন কাম কৰাবলৈ আৰম্ভ কৰিছে ইয়াতে বিভিন্ন অফাৰ আছে যিখিনি অফাৰ আপুনি কমপ্লিট কৰি পেলাই অতি সহজে পইচা ইনকাম কৰিব পাৰে ঠিক আছে এতিয়া আপোনালোকে এটা কথা মন কৰিলে নে মই আপোনালোকক কৈছিলোঁ এটা মই আপোনালোকক ৰাস্তাও দেখাই দিম যাৰ দ্বাৰা আপোনালোকে পইচা ইনকাম কৰিব পাৰিব এতিয়া চাওক ইয়াতে মোৰ একাউণ্টত বৰ্তমান সময়ত ফাইভ হাণ্ড্ৰেড এণ্ড ফিফটি ৰুপিজটো হৈ আছে এতিয়া মই এইটো আপোনালোকক উদ্যোগ কৰি থাকোঁ উদ্যোগ কৰিবলৈ লৈ চাওক এভেইলেবল আৰ্নিং ইয়াতে ওলাই থাকিব আৰু আপুনি যদি কাৰোবাক ধৰি লওক আপুনি যিকেইটাক ৰেফাৰ কৰিলে বা য'ৰ পৰা ল'লে তাৰ বাবে প্ৰ'ফাইলত যাব প্ৰফাইলত গৈ পেলাই এইটো যিটো আপোনালোকৰ অল কাষ্টমাৰ ওলাইছে ইয়াত যদি ক্লিক কৰে ক্লিক কৰিলে মানে আপুনি কাক কাক ৰেফাৰ কৰি থৈছিলে কোনে কোনে কি কি কাম দিছে কামখিনি কিমান পেন্ডিং হয়ে আছে সেইখিনি দেখাব মাই চায় তেনেহলে আপুনি যিকেইটা কাম কৰিলে সেইকেইটাত কিমান কিমান হয়েছে এই সেইকেইটা দেখাব মই যদি মাই টাস্কত কমপ্লিট দিওঁ দি ধৰি লওক এইখিনি গোটেইখিনি মই টাস্ক গোটেইখিনি মই ইয়াতে এক্টিভ এক্টিভ কৰি পেলাই মই ইয়াতে কাম আছোঁ এতিয়া এন ওৱান এক্টিভ হয়েছে এক্টিভ হৈ হয়েছে চ এইখিনিত মই অলৰেডি কাম থোৱা আছে আর এই কাম কৰি পেলাই মই কি করেছো পয়সা ইয়ার পরে ইনকাম তেনেকৈ আপুনি কৰিব পাৰে আপনি ধৰি লওক যিখিনি আপোনাৰ ইনকম হয়ে গল এই সেম ডে দুই তিনিদিনৰ পিছত শ্ব কৰে ইয়াতে এনেকৈ শ্ব' কৰি যাব শ্ব' কৰা পিছত আপুনি এভেইলেবল আনিং যে আছে ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে ইয়াত আপোনাৰ ট্ৰাঞ্চফাৰটো বেংক থাকিব আপুনি কিমান টকা টুটেল উলিয়ালে কিমান টকা টুটেল হৈয়ে আছে সেইবোৰ চব দেখাই দিব এতিয়া পাঁচশ পঞ্চাছ টকা আছে ট্ৰাঞ্চফাৰটো বেংকক ক্লিক কৰিলোঁ ট্ৰাঞ্চফাৰটো বেংক বেংকত ক্লিক কৰো ইয়াতে থাকিব এমাউণ্ট এমাউণ্টৰ পিছত ইয়াতে যিটো আছে মোৰ বেংক একাউণ্টটো অলৰেডি আছে ত' যদি আপুনি বেংক একাউণ্ট নতুনকৈ দিবলৈ হয় তেনেহ'লে ইয়াতে এড নিউ আছে দেখিছেনে এড নিউ ক্লিক কৰি আপুনি আপোনাৰ বেংকৰ ডিটেইলছটো ধুনীয়াকৈ দিব পাৰে দিয়াৰ পিছত ইয়াতে ধৰি লওক মোৰ কিমান আছিলে মই যদি চাওঁ পাঁচশ পঞ্চাছ টকা এটা ক্লিক কৰিলোঁ এটা ক্লিক কৰি পেলাই মই পাঁচশ পঞ্চাছ মই পাঁচশ পঞ্চাছ এটা ক্লিক কৰিলোঁ ক্লিক কৰাৰ পিছতে মই কি কৰিব লাগিব ইয়াত যিটো পে'মেণ্ট মেথড আছে পে'মেণ্ট মেথডত মই ইয়াতে বেংক একাউণ্টটো মই ইয়াতে চিলেক্ট কৰি দিলোঁ চিলেক্ট কৰিলোঁ চিলেক্ট কৰাৰ পিছতে ছাবমিট আছে ছাবমিটক ক্লিক কৰিলোঁ ছাবমিট কৰাৰ লগে লগে কি হৈ গ'ল চাওক ইয়াতে আপোনাৰ কেচ আউট ৰিকুৱেষ্ট ছাকচেছফুল হৈ গ'ল এতিয়া কেচ আউট ৰিকুৱেষ্টটো যে ছাকচেছফুল হৈ গ'ল অল ট্ৰেঞ্জেকশ্যনত যদি চাওঁ অল ট্ৰেঞ্জেকশ্যন চালে মানে এইটো আপোনাৰ দেখাই দিব এই যিটো আছে এই পইচাটো বৰ্তমান সময়ত মোৰ একাউণ্টলৈ একাউণ্টলৈ ট্ৰাঞ্চফাৰ কৰা হৈছে নেক্সট টিউজডেত মোৰ পইচাটো একাউণ্টত আহি যাব আৰু কেতিয়া কেতিয়া আপোনাৰ একাউণ্টত পইচাটো আহিছে কিমান দিন লাগিছে গোটেই বস্তুখিনি আপোনালোকক খুব ধুনীয়াকৈ এটা দেখাই দিব সেই অনুপাতে আপুনি ইয়াৰ পৰা আৰামছে পইচা ইনকাম কৰি থাকিব পাৰে এতিয়া মই যদি আপোনালোকক ৰিফ্ৰেছ কৰি দিওঁ ৰিফ্ৰেছ কৰিলে দেখা পাব ইয়াতে যিটো পইচা আছিলে সেইটো এতিয়া নাই আৰু খুব ধুনীয়াকৈ পইচাখিনি মই ইনকাম কৰিলোঁ চ' এইটো এনেকুৱা এটা এপ্লিকেশ্যন যিটো আপোনালোকে ঘৰত বহি আচলতে পইচা ইনকাম কৰিব পাৰে পইচা ইনকাম কৰি থাকক মই আপোনালোকক ৰাস্তাত দেখাই দিলোঁ খুব ধুনীয়া চ'ৰ্চ মোৰ মতে যদি আপুনি কৰিম বুলি ভাবে কৰিব পাৰে এতিয়া আপোনালোকক মই কৈছিলোঁ যে এটা ফ্ৰী আপোনালোকক ৱে দিম য'ত আপোনালোকে কামখিনি কৰিব পাৰে চাওক ফেচবুক ফেচবুক আজিৰ দিনত আচলতে এটা খুবেই ভাল প্লেটফৰ্ম বুলি ক'ব পাৰি যদি আমি ভাল কামত ইউজ কৰিব পাৰোঁ চ' এই ফেচবুকতো যদি আপুনি এই এপবিলাকক ইউজ কৰে মানে এপবিলাকৰ লিংকবিলাক শ্বেয়াৰ কৰে তেতিয়া আপোনাৰ বহুত পইচা এটা ইনকাম কৰিব পাৰিব ধৰি ল'লোঁ আপোনাৰ অল টাস্কত গ'ল গৈ পেলাই যিটো লোন দেখা পাইছে এম পকেট লোন আপুনি যদি খুব ধুনীয়াকৈ লিখিব জানে লিখি দিলে যে কাৰোবাক কেতিয়াবা বিভিন্ন সময়ত আমাৰ লোনৰ দৰকাৰ হৈছে চ' যদি লোনৰ দৰকাৰ হৈছে আমি কেতিয়াবা হঠাৎ লোন বিচাৰি পাৰোঁ গতিকে এইটো ট্ৰাষ্টেড এপ্লিকেশ্যন হয় এম পকেট আৰ বি আই ৰেজিষ্টাৰ্ড এপ্লিকেশ্যন য'ত নেকি আপোনালোকে ইচ্ছা কৰিলে লোন ল'ব পাৰে ত' কাৰোবাৰ যদি কেতিয়াবা লোনৰ প্ৰয়োজনীয় ইয়াৰ পৰা লৈ ল'ব গতিকে আপোনালোকে এপটো ডাউনলোড কৰি থ'ব পাৰে ত' তেনেকৈ যদি দি দিয়ে বহুত আপোনালোকৰ ফ্ৰেণ্ড আছে ফ্ৰেণ্ডে দেখা পায় তো তাৰ ভিতৰত কোনোবাই যদি দহজনেও যদি ইয়াৰ পৰা যদি লৈ ল'লে এশ পঁয়সত্তৰ টকা ইনটো দহ আপুনি নিজে চাই ল'ব প্ৰায় চাগে সোতৰশ ওঠৰশ বা ঊনৈছশমান টকা আপোনালোকৰ চাগে ইয়াতে আপোনালোকে পাই যাব বা বেছি পাব সোতৰশ টকাটো দহজনে কোৱাৰ লগে লগে আপোনালোকে ধৰি লওক এৰাউণ্ড দুহেজাৰ টকা ওচৰে ওচৰে আপুনি ইয়াৰ পৰা ইনকাম কৰিব পাৰিব সেই হিচাপে আপুনি এনেকৈ ইনকাম কৰি থাকিব পাৰিব এতিয়া মই আপোনালোকক এই ৱেটো দেখাই দিলোঁ বাকী আৰু যিবিলাক আছে নিজে বিচাৰি ল'ব যে কি বুলি লিখিলে মানে ভাল চাওক কাম কৰিবলৈ হ'লে কিবা এটা কৰিবই লাগিব পইচা পাবলৈ হ'লে কাম কৰিবই লাগিব আপুনি একো নকৰি যদি একদম সহজে বিচাৰে কোচ নেকি না আচমাছে গীত জাগা পইচা মই পকেট মেলিলৈকে চলাই যাওঁগৈছেতো নেহঁকা না হয় নহয় কথাবিলাক চ' চাওক চিম্পুলকৈ মই বুজাই দিছোঁ ৱে মই দেখাব পাৰোঁ সেই ৱেবিলাকত কেনেকৈ যাব সেইটো আপোনালোকৰ নিজৰ কথা ভাল লাগিলে যদি লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলত নতুন যদি ছাবস্ক্ৰাইব কৰি দিব যাতে মই দিয়া প্ৰতিটো ভিডিঅ' আপোনালোকে পোনপ্ৰথমতে চাব পাৰে